ভেজাল পৃথিৱীখনৰ আন এটা ভেজাল কাহিনী। সস্তাত পাই কিনিছিল মিঠাতেল, কিন্তু উলাল গেলানে গেলানে পানী। হয়, দেশত জনসংখ্যা যিমানে বৃদ্ধি হৈছে সিমানে ধন ঘটাৰ নতুন নতুন ফন্দি আৱিষ্কাৰ হৈছে। হৌ সিদিনাৰ কাহিনী। মঙলদৈত দিন দুপৰতে গ্ৰাহকক টুপি পিন্ধাই জাৰ্কিঙে জাৰ্কিঙে পেট্ৰলৰ নামত বিক্ৰী কৰা হৈছিল পানী, যাৰ ফলত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল উক্ত তেল ডিপুত পেট্ৰল ভৰোৱা বাহনৰ স্বত্বাধিকাৰীৰ মাজত। এইবাৰ সামাজিক মাধ্যমত ভাইৰেল হৈছে প্ৰবঞ্চকৰ আন এটা নীলা শিয়ালৰ বুদ্ধি। এই ফৰ্চুন কোম্পানীৰ মিঠাতেলৰ ড্ৰামৰ পৰা হলকা হলকে ওলাইছে পানী। আচলতে গ্ৰাহকক কেনেদৰে প্ৰবঞ্চকে টুপি পিন্ধাই সেয়া শুনক। আপোনাৰ ঘৰলৈ হাতত দুটা মিঠাতেলৰ ড্ৰাম লৈ আহিব পাৰে কোম্পানীৰ মানুহ বুলি কৈ প্ৰবঞ্চকৰ দল, কিন্তু তাৰে এটা ড্ৰামত মিঠাতেল থকাৰ বিপৰীতে অন্যটো ড্ৰামত থাকিব বিশুদ্ধ মিঠাতেলৰ নামত পানী। তাৰ পিছতে সুবিধা বুজি আপোনাৰ ঘৰত প্ৰবঞ্চকৰ দলটোৱে বুজাবলৈ চেষ্টা কৰিব যে কোম্পানীৰ বিশেষ অফাৰ আছে, সেয়েহে আপুনি পানীৰ দৰত কিনিব পাৰিব মিঠাতেলৰ ড্ৰাম। আৰু তেনেদৰে কৈ তাৰে সঁচা মিঠাতেলৰ ড্ৰামৰ পৰা আপোনাক পতিয়ন নিয়াবৰ বাবে তেল বাকীও দেখুৱাব প্ৰবঞ্চকৰ দলটোৱে। আৰু এই পতিয়নত ভুল গৈ আপুনি সম্পূৰ্ণ পইচা দিলে আপোনাক চিলপেক পৰা মিঠাতেলৰ ড্ৰামটো ঘৰতে দি যাব প্ৰবঞ্চকৰ দলটোৱে। আৰু যেতিয়াই আপুনি শুদ্ধ মিঠাতেল বুলি ড্ৰাম খুলিব, তেতিয়াই এই ভিডিঅ'টোত দেখুওৱাৰ দৰে হলকা হলকে ওলাব মিঠাতেলৰ নামত পানী। আৰু এনেদৰে দেশৰ বিভিন্ন চহৰত এবাৰ পিয়া পিদি ফুৰিছে মিঠাতেলৰ নামত পানী বিক্ৰী কৰা প্ৰবঞ্চকৰ দল। নিউজ ডেস্ক ৰিপৰ্ট, এনবি নিউজ। ভেজাল পৃথিৱীখনৰ আন এটা ভেজাল কাহিনী। সস্তাত পাই কিনিছিল মিঠাতেল, কিন্তু উলাল গেলানে গেলানে পানী। হয়, দেশত জনসংখ্যা যিমানে বৃদ্ধি হৈছে সিমানে ধন ঘটাৰ নতুন নতুন ফন্দি আৱিষ্কাৰ হৈছে। হৌ সিদিনাৰ কাহিনী। মঙলদৈত দিন দুপৰতে গ্ৰাহকক টুপি পিন্ধাই জাৰ্কিঙে জাৰ্কিঙে পেট্ৰলৰ নামত বিক্ৰী কৰা হৈছিল পানী, যাৰ ফলত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল উক্ত তেল ডিপুত পেট্ৰল ভৰোৱা বাহনৰ স্বত্বাধিকাৰীৰ মাজত। এইবাৰ সামাজিক মাধ্যমত ভাইৰেল হৈছে প্ৰবঞ্চকৰ আন এটা নীলা শিয়ালৰ বুদ্ধি। এই ফৰ্চুন কোম্পানীৰ মিঠাতেলৰ ড্ৰামৰ পৰা হলকা হলকে ওলাইছে পানী। আচলতে গ্ৰাহকক কেনেদৰে প্ৰবঞ্চকে টুপি পিন্ধাই সেয়া শুনক। আপোনাৰ ঘৰলৈ হাতত দুটা মিঠাতেলৰ ড্ৰাম লৈ আহিব পাৰে কোম্পানীৰ মানুহ বুলি কৈ প্ৰবঞ্চকৰ দল, কিন্তু তাৰে এটা ড্ৰামত মিঠাতেল থকাৰ বিপৰীতে অন্যটো ড্ৰামত থাকিব বিশুদ্ধ মিঠাতেলৰ নামত পানী। তাৰ পিছতে সুবিধা বুজি আপোনাৰ ঘৰত প্ৰবঞ্চকৰ দলটোৱে বুজাবলৈ চেষ্টা কৰিব যে কোম্পানীৰ বিশেষ অফাৰ আছে, সেয়েহে আপুনি পানীৰ দৰত কিনিব পাৰিব মিঠাতেলৰ ড্ৰাম। আৰু তেনেদৰে কৈ তাৰে সঁচা মিঠাতেলৰ ড্ৰামৰ পৰা আপোনাক পতিয়ন নিয়াবৰ বাবে তেল বাকীও দেখুৱাব প্ৰবঞ্চকৰ দলটোৱে। আৰু এই পতিয়নত ভুল গৈ আপুনি সম্পূৰ্ণ পইচা দিলে আপোনাক চিলপেক পৰা মিঠাতেলৰ ড্ৰামটো ঘৰতে দি যাব প্ৰবঞ্চকৰ দলটোৱে। আৰু যেতিয়াই আপুনি শুদ্ধ মিঠাতেল বুলি ড্ৰাম খুলিব, তেতিয়াই এই ভিডিঅ'টোত দেখুওৱাৰ দৰে হলকা হলকে ওলাব মিঠাতেলৰ নামত পানী। আৰু এনেদৰে দেশৰ বিভিন্ন চহৰত এবাৰ পিয়া পিদি ফুৰিছে মিঠাতেলৰ নামত পানী বিক্ৰী কৰা প্ৰবঞ্চকৰ দল। নিউজ ডেস্ক ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।